উত্তৰ পূৰ্বাঞ্চলক সংযোগ কৰা 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এটা বিধ্বস্ত ৰূপ আৰু নলবাৰীৰ পাইকাৰগুছিত দেখিবলৈ পোৱা গৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ বিধ্বস্ত ৰূপ। প্ৰথমে মোৰ সহযোগে দেখাব, এয়া হৈছে সদাব্যস্ত পাইকাৰগুছি চক আৰু পাইকাৰগুছি চকৰ এই অংশটোত এক গাঁত সৃষ্টি হৈছে। সৰুবৰ গাঁতৰ বাবে এতিয়া যি অহা এই পথছোৱাৰে অহা আচলতে পথচাৰীতে বিভিন্ন সমস্যাৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে। অন্যহাতে উল্লেখ কৰিব বিচাৰিছোঁ যে এই পথছোৱা দীৰ্ঘদিন ধৰি আচলতে এনেদৰে পানীৰে উপচি পৰি থকাৰ ফলত বিভিন্ন সমস্যা হৈছে আৰু উত্তৰ পূৰ্বাঞ্চলৰ আচলতে যিহেতু সংযোগ কৰা এই পথছোৱা আচলতে উত্তৰ পূৰ্বাঞ্চলক সংযোগৰ লগতে উজনিলৈ যোৱা যিটো এয়া আহিছে 31 নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ এতিয়া বিধ্বস্ত ৰূপে সকলোকে চিন্তিত কৰি তুলিছে। কাৰণ এই পথছোৱাৰে চাওক প্ৰতিটো দিনে নিশাই যথেষ্ট বাহন চলে, কিন্তু তাৰ পিছতো আচলতে যি বিভাগীয়ভাৱে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল শেহতীয়াভাৱে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰা দেখিবলৈ পোৱা গৈছে, যাৰ বাবে এতিয়া পথত প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ ওপৰেৰে আহ যাহ কৰিবলগীয়া হৈছে সাধাৰণ ৰাইজ। কিন্তু এই ক্ষেত্ৰত যেন নিমাত হৈ পৰিছে নলবাৰী জিলা প্ৰশাসনে হওক বা যি ৰাষ্ট্ৰীয় ঘাইপথৰ যি আচলতে বিভাগীয় লোকসকল, কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। এই সহযোগে প্ৰথমে পৰিৱেশটো দেখুৱাব। আচলতে এয়া পাইকাৰগুছি চকতে নহয়, এই ৰাষ্ট্ৰীয় ঘাইপথৰ বৰমালৈকে যদি ক'বলৈ যাওঁ বৰমালৈকে বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা যায় বিভিন্ন ধৰণৰ প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, আৰু এই প্ৰকাণ্ড প্ৰকাণ্ড গাঁতেৰে আচলতে বাহনসমূহ কোনোমতে আহ যাহ কৰে। আৰু উল্লেখ কৰিব বিচাৰিম অকল দেশৰে নহয় পথছোৱাৰে যে লক্ষ্য কৰোঁ ভূটান চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰে হওক বা বিভিন্ন প্ৰান্তৰ পৰা ইয়াত বাহন আহ যাহ কৰে, আৰু এই বাহনসমূহে কোনোমতে আহ যাহ কৰে আমি পৰিৱেশটো দেখুৱাব বিচাৰিছোঁ। যিহেতু সদাব্যস্ত আচলতে ৰাষ্ট্ৰীয় ঘাইপথ আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ এতিয়া বিধ্বস্ত ৰূপে সকলোকে চিন্তিত কৰি তোলা পৰিলক্ষিত হৈছে। আমি কথা পাতিবলৈ চেষ্টা কৰিম। এইপিনে প্ৰতিটো দিনত আচলতে যথেষ্ট লোক আহ যাহ কৰে, সাধাৰণ লোক আছে, সাধাৰণ লোকসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। কিয় আচলতে ক'বলৈ গ'লে প্ৰায় বছৰৰ পিছত বছৰ ধৰি এনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আছে সাধাৰণ লোকসকলে, কিন্তু এই ক্ষেত্ৰত যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। অন্যহাতে সহযোগে দেখাব 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ লগত সংলগ্ন যি আচলতে উত্তৰ দিশৰ পথটো আচলতে কেন্দুকুচিকে ধৰি বিভিন্ন প্ৰান্তলৈ যোৱা পথছোৱাও এতিয়া বিধ্বস্ত ৰূপে জ্বলাকলা খুৱাইছে। আমি সাধাৰণ লোকসকল আছে তেখেতসকলৰ সৈতে কথা পাতিম। সামগ্ৰিকভাৱে আমি দৃশ্যসমূহ দেখুৱাব বিচাৰিম। চাওক যথেষ্ট গাড়ী আহ যাহ কৰে, কিন্তু এই গাড়ীসমূহ গাড়ীয়ে কোনোমতে আহ যাহ কৰিছে, কিন্তু এই ক্ষেত্ৰত যি আচলতে NHIDCLয়ে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। স্থানীয় লোক আছে আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে সদাব্যস্ত 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ হৈছে প্ৰকাণ্ড প্ৰকাণ্ড কাম। আচলতে এইটো খুব গুৰুত্বপূৰ্ণ এটা সমস্যা। আজি 4 বছৰ ধৰি, আগতে তেনেকুৱা নাছিলে যে আজি 4 বছৰ ধৰি এই যিটো নেকি এই অৱস্থা এই নেশ্যনেল হাইৱে বিশেষকৈ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা আমাৰ 1 নম্বৰ 7 জিপিলৈকে এই জিপিটোত অন্তত প্ৰায় 15-16খন গাঁৱৰলৈকে যিটো যোৱা এইটো প্ৰধান এটা ৰাস্তা PW ৰাস্তা, যিটো আমাৰ ক্ষুদ্ৰ শ্ৰেণীকুচি কেন্দুকুচি ক্ষুদ্ৰ পিপলীয়া বৰখানাজান ভূটকত্ৰা হাতকত্ৰা গোবিন্দপুৰ বিষ্ণুপুৰ বৰবিষ্ণুপুৰ ইত্যাদিলৈকে যোৱা এইটো প্ৰধান যিটো নেকি আমাৰ ঘাইপথ এটা, এই ঘাইপথলৈকে আজিও যিটো নেকি একাঁঠু পানী আৰু ঠায়ে ঠায়ে এক কঁকাল পানীলৈকে আজিও এইটো পথ জলমগ্ন হৈছে। আচলতে বিভাগীয় কৰ্তৃপক্ষই এই যিটো আমাৰ ৰাস্তা বনাইছিলে এই ৰাস্তাটোৰ দুয়োকাষে যিটো এটা পানী যোৱা ওলাই যোৱা যিটো নেকি আমাৰ ড্ৰেইন, এই ড্ৰেইনটো ব্যৱস্থা নোহোৱাৰ কাৰণে এনেকুৱা আজি অৱস্থা হৈছে, যাৰ ফলত আজি আমাৰ স্কুলীয়া ছাত্ৰ ছাত্ৰীকে ধৰি বিভিন্ন ধৰণৰ ব্যৱসায়ীকে ধৰি বিভিন্ন ধৰণৰ যাতায়াত আজি মোটামুটি আজি পানী হোৱাৰ প্ৰায় 2 মাহ হৈ গ'ল, যে এতিয়া জলমগ্ন অৱস্থা এটা, মানুহে ভালদৰে আহিব নোৱাৰে। গাড়ী সদাব্যস্ত ৰাষ্ট্ৰীয় ঘাইপথ ভাৰতৰে ধৰি চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ পৰা ইয়ালৈ আহ যাহ কৰে পথছোৱাৰে, কিন্তু তেনে ক্ষেত্ৰতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। জিলা প্ৰশাসনে হওক বা ৰাষ্ট্ৰীয় ঘাইপথৰ যি বিষয়াসকলে কোনো ধৰণৰ চকুত পৰা নাই, কাৰণ এই পথছোৱাত যথেষ্ট লোক আহ যাহ কৰে বা পাইকা সদাব্যস্ত পাইকাৰ উৎসৱ যথেষ্ট লোক আহে, কি ক'ব এই ক্ষেত্ৰত বিভাগে? আচলতে আমাৰ বিভাগীয় কৰ্তৃপক্ষ বুলি ক'লে আমাৰ জিলাৰ যিটো পূৰ্বৰ আমাৰ DC মহোদয় আহিছিলে উপায়ুক্ত আৰু বৰ্তমান জিলা আয়ুক্ত, যে তেওঁলোকেও আমি শুনামতে, মই নিজে দেখা নাই কিন্তু শুনামতে 2-3 বাৰ ইয়ালৈকে আহিছে, আহি যে ড্ৰেইন এটা কৰি দিয়াৰ ব্যৱস্থা কৰিম বুলি কৈ যে এটা প্ৰতিশ্ৰুতিটো আজিলৈকে অহাৰ হৈ থাকিল, যে বিভাগীয় কৰ্তৃপক্ষ বিভিন্ন ধৰণৰ বিষয়া PWDৰ বিষয়া যে ইত্যাদিবিলাকো আহিছে, কিন্তু আজিলৈকে কিন্তু এই ব্যৱস্থাটো
হৈ উঠা নাই, যাৰ ফলত হয়তো আমাৰ সৌসিদিনা গুৱাহাটীত ঘটি যোৱা নুনমাটিত যিটো ফুলকমিলীয়া সেই ছাত্ৰজন ঢুকাইছে, ইয়াতো তেনেকুৱা যে নহ'ব, ইয়াৰ কোনো মানে থাকিব নোৱাৰে। ধন্যবাদ জনাইছোঁ। আৰু আপুনি ৰিক্সা চলায়? এইপিনে সদায় ৰাষ্ট্ৰীয় ঘাইপথৰে আহ যাবলৈ সমস্যা কেনেকুৱা হয়? সমস্যা মানে ই ৰিক্সা চলাব নোৱাৰি আৰু গাড়ী মটৰ পাৰ হোৱা অসুবিধা, যথেষ্ট সমস্যা হৈছে, যথেষ্ট সমস্যা হৈছে। এই পথছোৱাই নহয়, চাবলৈ গ'লে পথছোৱাত প্ৰতিটো প্ৰান্তৰতে গাতে গাত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। কিমান দিনৰ পৰা এনেকুৱা সমস্যা পাই আছে? আজি 3-4 মাহ একো ব্যৱস্থা কৰা নাই, যাৰ ফলত ৰাইজে বহুত অসুবিধাৰ সৃষ্টি হৈছে ৰাইজৰ। নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ। আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ ঘৰ নিশ্চিতভাৱে ইয়াতে? মোৰ ঘৰ সমস্যা কেনেকুৱা হৈছে, এফালে ৰাষ্ট্ৰীয় ঘাইপথ, ৰাষ্ট্ৰীয় ঘাইপথৰ লগত সংলগ্ন পথছোৱাও যথেষ্ট বেয়া, যথেষ্ট লোক আহ যাহ কৰে, সমস্যা কেনেকুৱা হৈছে? মানুহবিলাকৰ সকলোৰে অসুবিধা হৈছে, আমাৰ বেপাৰ বণিজবিলাক বেয়া হৈছে, আমাৰ মানে যাতায়াত কৰা মানুহবিলাকৰ প্ৰত্যেকৰে গাড়ী ঘোঁৰা বা ৰাইজৰ সকলোৰে অসুবিধা হৈছে আৰু। গতিকে এইটো কিবা এটা ব্যৱস্থা কৰিলে চৰকাৰে ভাল হয় আৰু। কি ক'ব সমস্যা কেনেকুৱা হৈছে? চৰকাৰে এটাই বিচাৰোঁ যে বৰ্তমান আমাৰ এই যিটো জ্বলন্ত সমস্যা, এই সমস্যাটো আজি দুবছৰ ধৰি ঘটি আছে। আমি প্ৰায় এইখিনিতে আমি 10-12খন দোকান আছোঁ। আমি ৰাতিপুৱা হ'লে দোকানখন আহি দৰ্জাটো খুলি বন্ধ কৰোঁ আৰু গধূলি আহিলে দৰ্জাখন খোলোঁ আৰু বন্ধ কৰোঁ। গ্ৰাহকটো নাই নাই, আমাৰ নিজৰ সমস্যা চলাৰ কাৰণে সমস্যা চিন্তা হৈছে। গতিকে এই একাঠু পানীত আমি নিজে অহা যোৱা কৰাৰ কাৰণে সমস্যা হৈ গৈছে। এই গাড়ীবিলাক, সৰু সৰু গাড়ীবিলাক ৰৈ থাকে, গাড়ীখন চাই ধুব নোৱাৰে, চাই ধুব নোৱাৰে বোকা পানী ছিটিকি যায়, স্কুলীয়া ছাত্ৰবিলাক আহিব নোৱাৰে। এনেকুৱা জ্বলন্ত সমস্যা এটা আমাৰ বৰ্তমানৰ যিখিনি প্ৰতিনিধি আছে তেওঁলোকে কমচে কম অলপ হ'লেও আমাক চকু দিয়াটো উচিত আছিল বুলি মই ভাবোঁ। নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ। সহযোগে দেখাব চাওক এই পথছোৱা, 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এই যে পথছোৱা, এতিয়া পথছোৱাৰ বিধ্বস্তৰূপে আচলতে সাধাৰণ লোকৰ লগতে এইপিনে এইপিনে অহা যোৱা কৰা আচলতে প্ৰতিগৰাকী লোকৰ বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে। তেনে তাৰপিছতো কিন্তু যদি ক'বলৈ যোৱা প্ৰায় দুটা বৰ্ষ এনেধৰণৰ পানীৰে উপচি পৰি আছে বা গাঁতসমূহ প্ৰকাণ্ড গাঁত হৈছে। তাৰপিছতো নলবাৰী জিলা প্ৰশাসনেই হওক বা জিলা প্ৰশাসনে আচলতে এই যদি এই ঠাইখিনি যদিও নলাৰ ব্যৱস্থা বা যদি অন্ততঃ গাঁতকেইটা মাৰি দিয়াৰ ব্যৱস্থা কৰিলে তেতিয়াহ'লে নিশ্চিতভাৱে সাধাৰণ ৰাইজে সুফল পালেহেঁতেন। কাৰণ সদায় ব্যস্ত পাইকাৰবিচি চক বুলি ক'লে সকলোৱে জানে, অসমবাসীয়ে জানে, কাৰণ পাইকাৰবিচি চকৰ এটা সকলোৱে জানে। আৰু এই পাইকাৰবিচি চকৰ এতিয়া বিধ্বস্তৰূপ অকল পাইকাৰবিচি নহয়, 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ আচলতে বিধ্বস্তৰূপে এতিয়া সকলোকে চিন্তিত কৰিছে। আৰু এই আমাৰ এই যদি প্ৰতিবেদন আচলতে ৰাষ্ট্ৰীয় ঘাইপথৰ যি বিষয়াসকলে যদি দেখা পায় বা প্ৰত্যক্ষ কৰে তেতিয়াহ'লে এই পথছোৱাত তাৰপিছত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াও কিন্তু লক্ষণীয় হ'ব। কিন্তু জমৰ যাতনা সহি আহিব লগা হৈছে নলবাৰীলৈ আহিলে বা উজনি অসমৰ সংলগ্নৰ লগতে উত্তৰ পূৰ্বাঞ্চল সংলগ্ন কৰা এই পথছোৱাৰে। কাৰণ মই পূৰ্বে উল্লেখ কৰিছোঁ যে অকল অসম বা ভাৰতৰে নহয়, চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ পৰাও এইপিনে অহৰহ গাড়ী চলি থাকে আৰু সেইসমূহ গাড়ীও আচলতে বিভিন্ন সমস্যাৰ মাজেৰে আহ যাহ কৰে আৰু পুখুৰী সদৃশ পথৰ মাজেৰে এতিয়া আহ যাহ কৰি সকলোৱে চিন্তিত কৰিছে। আৰু যদি এনেধৰণৰ অৱস্থা হৈ থাকে তেতিয়াহ'লে যে নিশ্চিতভাৱে যে দুৰ্ঘটনা নহ'ব বা আগে পিছেও এই অঞ্চলত যথেষ্ট আচলতে গাঁতৰ বাবে হওক বিভিন্ন সমস্যাৰ দুৰ্ঘটনা হৈছে আৰু এনেদৰে যদি প্ৰতিটো দিনত এনেকৈ থাকে হয়তো ভৱিষ্যতে যি দুৰ্ঘটনা নহ'ব সেয়া কিন্তু নুই কৰিব নোৱাৰি।